এইটো ৰাস্তা যদি আৰু বি পঞ্চাছ বছৰো এনেকৈ থাকে তথাপিও মই কিন্তু বিজেপিকে ভোট দিম মোৰ বিয়া আগত যদি চাৰিশ টকাও চেনি কেজি হয় মই তথাপিও বিজেপিকে ভোট দিম যদি দুহেজাৰ টকা তেলৰ লিটাৰ কিনিবলগীয়া হয় তথাপিও মই বিজেপিকে ভোট দিম আৰু মই চৰকাৰখনক এটা কাৰণে দুখ দিব বিচাৰে নাই আপোনাক ক্লিয়াৰকে কৈ দিওঁ যিহেতু ছাব্বিছৰ নিৰ্বাচন আহি আছে এই আপুনি যিটো মানে কাম কৰি আছে সেইটো এটা মানে বিপৰীত প্ৰভাৱ পেলাব পাৰে বুলি ভাবিহে মই চৰকাৰখনৰ কথাটো আপোনাক ক্লিয়াৰকে কৈছোঁ ইয়াত মোৰ চৰকাৰখনৰ একোৱেই ভুল নাই ভুল যদি আছে মানে আমাৰ মানুহখিনি মানুহখিনি ভুল আছে চাওক যুঁজ কাৰ লগত হ'ব হিমন্ত বিশ্ব শৰ্মা বনাম গৌৰৱ গগৈ হয় সেই গৌৰৱ গগৈক এইটো লাইনত আনিবই নালাগে হিমন্ত বিশ্ব শৰ্মা এজন দম থকা মানুহ মানে আচ্ছা তেওঁ থকাৰ কাৰণে অসমত আমি দবদ পাই থাকিব পাৰিছোঁ কোনো মই এটা কথা ভাল পাওঁ মিয়া পলিটিক্স ইয়াত মানে নচলে সেইটো ভাল পায় ইয়াতে মই আমাৰ দেশীয় মুছলমানখিনিৰ কথা কোৱা নাই বাৰু দেই আৰু মানে গৌৰৱ গগৈ অসমৰ মুখ্যমন্ত্ৰী হ'ব পৰা গুণ মই হিচাপত মই দেখা নাই কাৰণ তেওঁ অসমীয়া ভাষাটো ভালকৈ ক'ব নোৱাৰে মই আপোনাক কথা এটা কওঁ আপোনাক চিনেমাটো ৰাইজে চালে চাগে কিন্তু গৌৰৱ গগৈৰ কাৰণে এক্সট্ৰাকৈ ডাবিং হৈ আহিব ৰৈ ৰৈ বিনালৈ তেনেকুৱা ধৰণৰ কথা আৰু কাঞ্চনজংঘা এখন তেখেতে চালে আমি কাঞ্চনজংঘা হিচাপে চালোঁ তেখেতে কঞ্চনজংঘা হিচাপে চালে গতিকে অসমত শাসন কৰিবলগীয়া হ'লে প্ৰথমে অসমৰ মাতৃভাষাটো ভালদৰে জানিব লাগিব জানিব লাগিব আমাৰ অসমত আৰু এটা চাইড কেৰেক্টাৰ আছে হেৰি আপোনাৰ অখিল গগৈ তো মানে কি কৰি আছে মিয়া মাইকীবিলাকক গৈ চুমা তোমা খাই সেইটো কাৰণ কংগ্ৰেছৰ যিবিলাক দুৰ্নীতি দেখিও যিবোৰ মানুহে এতিয়া কংগ্ৰেছক ছাপৰ্ট কৰি আছে সেইবিলাক মানুহে অন্তৰ্ভুক্ত আচলতে যদি আমি যদি জি এছ টি যদি এইটিন পাৰ্চেণ্টৰ ঠাইত যদি আমি থাৰ্টি ছিক্স পাৰ্চেণ্টো দিব লাগে আমি দিম বাৰশ পঞ্চাছ টকাটো বহুতৰ কাৰণে একো নহ'ব পাৰে কিন্তু অসমত বহুতখিনি মানুহৰ কাৰণে সেইটো এটা সপোন মোৰ লগৰ কিছুমান কংগ্ৰেছৰ ছাপৰ্টাৰো আছে দেই নাই বুলি নকওঁ বাৰু সিহঁতেও মোক কয় যে হিমন্ত বিশ্ব শৰ্মাৰ দিনতে চাকৰি এটা পালে পালোঁ আৰু এতিয়া আপুনি এটা কথা ভাবক সিহঁতে কংগ্ৰেছী কিন্তু সিহঁতে এইটো বিশ্বাস কৰে যে বিজেপিৰ দিনতহে সিহঁতে চাকৰিটো পাব সন্দেহ সপোন আপোনালোকক কোৱাৰ ধৰণে মই যিহেতু চাইকেলেৰে অসমখন ভ্ৰমণ কৰিম গতিকে অসমৰ সেই ঠাইবোৰ মই দেখুৱাবলৈ চেষ্টা কৰিম অসমত সেই গাঁওবোৰৰ ভিতৰৰ সেই ৰাস্তাবোৰ যিবোৰ ৰাস্তা বহু বছৰ ধৰি এতিয়ালৈকে মানে বনোৱা হোৱা নাই গতিকে চৰকাৰৰ দৃষ্টিগোচৰ হোৱাকৈ মই সেই ভিডিঅ'বিলাক বনাম আৰু অনুৰোধ জনাম চৰকাৰক যাতে খুব সোনকালে সেই পথবোৰ সেই পথবোৰৰ নিৰ্মাণ কাৰ্য চলায় গতিকে তেনেকুৱা এটা ৰাস্তা দেখুৱাবলৈ মই বৰ্তমান গৈ আছোঁ আহি আছোঁ আৰু এই পথেতিয়ে এইটোৱে পথ মই এতিয়া এই পথদি যাবলৈ চেষ্টা কৰিম দেখিছে এনেকুৱা ধৰণৰ পথটো আৰু এই পথটো মই এনেকৈয়ে বহু বছৰ ধৰি এনেকৈয়ে দেখিছোঁ কাৰণ মই যিহেতু এইফালে অহা যোৱা কৰিছোঁ আৰু বহু বছৰ ধৰি এই পথটো এনেকৈয়ে পৰি আছে আৰু বাৰিষাৰ সময়টো মই যিহেতু আগতে আহি পাইছোঁ গতিকে মই কওঁ বহুত বেয়া হয় বাৰিষাৰ সময়ততো আহিবলৈ একদম মানে উপযোগী হৈ নাথাকে এই পথটো এতিয়া বৰ্তমান পানী জমা হৈ আছে বৰষুণ দিছিল দুই দুই তিনিদিন আগত বৰষুণ দিছিল যিহেতু গতিকে সেইবাবে এনেকৈ পানী জমা হৈ আছে আৰু কোনোবাই কোনোবাই ইটাও পেলাইছে বাৰু তেনেকুৱা প্ৰথমতে মই আপোনালোকৰ ৰাস্তা দেখুৱাবলৈ বিচাৰিম এনেকুৱা ধৰণৰ ৰাস্তা এয়া চাওক এনেকুৱা ধৰণৰ ৰাস্তা কিন্তু মানুহ বহুত আছে এখন যিহেতু গাঁও আৰু আগলৈ নাযাওঁ ত'ত উপস্থিত হৈছোঁ যিহেতু গতিকে এই এই ৰাস্তাটোৰ বিষয়ে মোতকৈ ভালকৈ ইয়াত যিসকল লোক থাকে মানে যাৰ ঘৰ ইয়াত আছে তেওঁলোকে জানিব সেইকাৰণে এজন মই এজন ব্যক্তিক মাতিছোঁ তেখেতক বাৰু মই চিনিয়েই পাওঁ আৰু ইয়াত আগতে মই এই ৰাস্তাটো যে অহা যোৱা কৰিছোঁ বা আহিছোঁ এইফালে গতিকে মই জানো সেইকাৰণে মই কৈছোঁ এই ৰাস্তাটো বাৰিষা সময়ত বহুত বেছি প্ৰব্লেম হয় গতিকে বলক তেওঁলোকক কথা পাতোঁ আমি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব নে সেই ব্যক্তিজন যিজনৰ কথা মই আপোনালোকক কৈছোঁ প্ৰথমতে আপোনাৰ নামটো কৈ দিয়ক নমস্কাৰ মোৰ নাম শ্ৰী উৎপল বৰা আপুনি বুলিয়ে সম্বোধন কৰিছোঁ যদিও বা মই চিনি পাওঁ কাৰণ মই এই ভিডিঅ'টো সামাজিক মাধ্যমত মাধ্যমৰ কাৰণে বনাইছোঁ এতিয়া মইতো জানিব বিচাৰিম আপোনালোকৰ এই ৰাস্তাটো কিমান বছৰে বেয়া হৈ আছে নহয় এই ৰাস্তাটো মই জন্মৰ পৰাই বেয়া দেখি আছোঁ বাৰু আচ্ছা তেতিয়া বহুত দিন হ'ল হয়তো কথাটো হ'ল কি মই এটা কথা কওঁ এইটো ৰাস্তা যদি আৰু বিগ পঞ্চাছ বছৰো এনেকৈ থাকে তথাপিও মই কিন্তু বিজেপিকে ভোট দিম তাৰ ৰাস্তাটো সৰু আছিলে তাৰপিছত মাটি চাটি পেলাবৰ কাৰণে পইচা আহে কি কয় পইচাটো চৰকাৰৰ পৰা ঠিকে আহে দেই এইটো কিন্তু সঁচা কথা ক'ম কিন্তু আমাৰ মাজৰ মানুহবিলাকে পইচাটো খাই দিয়ে ধৰি লওক যদি এক লাখ টকা আহে ৰাস্তাটোৰ নামত দহ হাজাৰ টকা কাম কৰি বাকীকেইটা খাই দিয়ে মাটি দুগাই তিনি গাড়ী মান পেলাই তাৰপিছত বস্তু তেনেকে চলি আছে মানে অলপ দিনৰ পৰা এই ৰাস্তাটো তাৰপিছতে অলপ দিনৰ আগতে অহা কথা আছিলে কিন্তু ৰাস্তাটো কি হ'ল এতিয়া আপুনি দেখিছে এইটো ৰাস্তা এই ফালৰ পৰা তালে মানে যথেষ্ট মানে বহল আৰু এই ৰাস্তাটো শেষৰ মূৰটো যিটো মানে পাঁচ ফুট মানে হ'ব পাঁচ ফুট হ'ব মানুহবিলাক মানে এইটো প্ৰায় পোন্ধৰ ফুট ৰাস্তা কিন্তু শেষত পোন্ধৰ পাঁচ ফুট এণ্ডিং পইণ্টত মানে পাঁচ ফুট মাজৰ মানুহে জেং কৰি আছে ইয়াত মই চৰকাৰখনক দুখ দিব মানে অকণো বিচৰা নাই মই অন্ধভক্ত নহয় দেই এটা কথা মই কৈ দিওঁ নাই নাই মই আচলতে চৰকাৰৰ মানে আপুনি কি ছাপ সেই বিষয়ক লৈ মই এইটো ভিডিঅ' পাতিব বিচৰা নাই কিয় মানে সেইটো মই আপোনাক সেইটো কুৱেশ্যনো নহয় মোৰ আচলতে মই আপোনাক কৈ দিওঁ যে মই গোটেই অসমত সেই ঠাইবোৰ মানে য'ত সুবিধা হয় মোৰ আৰু মই বিচাৰি ল'ম আৰু মানে কোনোবাই যদি আপোনালোকে মোক মাতে সেই ঠাইলৈ মই যামো গৈ আপোনালোকৰ সেই ৰাস্তাবোৰৰ ভিডিঅ' বনাম যিবোৰ ঠাই মানে বহু বছৰ ধৰি ৰাস্তাবোৰ মানে নিৰ্মাণ কাৰ্য হোৱা নাই আৰু আপোনালোকৰ ইয়াতো এখন গাঁওখনতো যথেষ্ট ডাঙৰ মানে মানুহ বহুত যথেষ্ট ডাঙৰ

চপাই নিলে ইয়াত মই চৰকাৰখনক এটা কাৰণে দুখ দিব বিচৰা নাই আপোনাক ক্লিয়াৰকে কৈ দিওঁ যিহেতু ছাব্বিছৰ নিৰ্বাচন আহি আছে সেই আপুনি যিটো মানে কাম কৰি আছে সেইটো এটা মানে বিপৰীত প্ৰভাৱ পেলাব পাৰে বুলি ভাবিহে মই চৰকাৰখনৰ কথাটো আপোনাক ক্লিয়াৰকে কৈ দিছোঁ ইয়াত মানে চৰকাৰখনৰ একোৱেই ভুল নাই যদি আছে মানে মই সেইটোৱে ক'ম যিটো দেখি আহিছো দেখি আহিছো বঢ়িয়া ভাল কথা বাৰু সেইটো ভাল পাইছোঁ বাকী আপোনালোকক মই ক'লোৱেই ৰাস্তাটো এনেকে হেৰি পৰি আছে আৰু আপুনি জন্ম আগৰ পৰা এনেকুৱা হৈ আছে ৰাস্তাটো ইয়াত মাজতে যিখিনি শিল শিল পৰি আছে অলপমান সেইখিনি গীতি চিটি পেলাই অলপ নিজৰ কাৰণে আপোনালোকে নিজে যে কৰিছে মানে চৰকাৰী বিষয়াৰ লগত কথা পতৰা তেনেকে পতা নাই

অন্য চৰকাৰৰ দিনত বেয়া হৈ আছিল আৰু এতিয়া ভাল পাইছে গতিকে তেখেতে তেখেতৰ কথা ক'ব বিচাৰিছে আৰু মই আৰম্ভণিতে আপোনাক কৈছোঁ যে মই কোনো এটা দলৰ হয় বা ৰাজনীতি বস্তুটো মই ইয়াত সোমাব বিচৰা নাছিলোঁ ভিডিঅ'ত তথাপিও আপুনি এনেকুৱা ধৰণৰ কিছুমান কথা কৈছে যিহেতু আপুনি কৈছে যে এশ বছৰ যদি এই ৰাস্তাটো বেয়া হৈ থাকে তথাপি পঞ্চাছ বছৰৰ যদি ৰাস্তাটো বেয়া হৈ থাকে তথাপি আমি বিজেপিকে ভোট দিম গতিকে যিহেতু আপুনি তেনেকুৱা ধৰণৰ এটা কথা কৈছে এজন মই সাধাৰণ মানে নাগৰিক হিচাপে মই আপোনাৰ এটা মানে প্ৰশ্ন এটা কৰিব বিচাৰিম গতিকে কোনেও যাতে ভুল মানে ভুল নধৰে বৰ্তমান এটা এনেকুৱা এটা কথা চলি আছে যে যুঁজ হ'ব এইবাৰ যুঁজ হ'ব যুঁজ এখন হ'ব যুঁজ এখন হ'ব এই বিষয়ে আপুনি কি কওক চাওক যুঁজ কাৰ লগত হ'ব হিমন্ত বিশ্ব শৰ্মা বনাম

গৌৰৱ গগৈ মানুহটো আপুনি চাব হা মানুহ মই ভাল পাওঁ ৱেল এডুকেট মানুহ সেইবিলাক ক্ষেত্ৰত মোৰ ভাল লাগে কিন্তু মানুহে যেতিয়া গৈ মিঞা মানুহৰ মাজত গৈ পেলাই কয় আমি আপোনালোকক মাটিখিনি ঘূৰাই দিম দখল কৰি থকা মাটিখিনি গৌৰৱ গগৈ অসমৰ মুখ্যমন্ত্ৰী হ'ব পৰা গুণ মই হিচাপত মই দেখা নাই পটলৈ বিনালে চিনেমাখন ৰাইজে চালে চাগে কিন্তু গৌৰৱ গগৈ কাৰণে এক্সট্ৰাকে ডাবিং হৈ আহিব ৰৈ ৰৈ বিনালৈ তেনেকুৱা ধৰণৰ কথা আৰু কাঞ্চন জংঘাখন তেখেতে চালে আমি কাঞ্চনজংঘা হিচাপে চালো তেখেতে কঞ্চন জংঘা হিচাপে চালে গতিকে অসমত শাসন কৰিবলগীয়া হ'লে প্ৰথমে অসমৰ মাতৃভাষাটো ভালদৰে জানিব লাগিব জানিব লাগিব মেইন কথা সেইটো সেইটো এইখিনিতে মই আপুনি সুবিধা পাওঁতে মই এটা কথা কৈ দিওঁ হয় আমাৰ অসমত আৰু এটা চাইড কেৰেক্টাৰ আছে হেৰি আপোনাৰ অখিল গগৈ অখিল গগৈ যেতিয়া শিৱসাগৰ সমষ্টিৰ পৰা জিকি আহিছিলে গৰ্ব অনুভৱ কৰিছিলোঁ যে বাঘ এজন আহিছে বিধানসভা হিলাব এতিয়াহে গম পাইছোঁ তেওঁ মানে কি কৰি আছে মিয়া মাইকীবিলাকক গৈ চুমা তোমাৰ খাই সেইটো বস্তু মানে ভাল লগা নাই আৰু অসমীয়া এইবিলাক কথা মনত ৰাখিব অসমীয়া মনত ৰাখিব আৰু মানে তেখেতক এইবাৰ বিদায় দিব চাগে ৰাইজৰ দল নাথাকে আৰু মোৰ বিশ্বাস কি ক'ব দাদা জুবিন দাৰ ক্ষেত্ৰত ন্যায়ৰ কাৰণে আমাৰ চৰকাৰখনে ইমান কোনো সুৰুঙা নাৰাখে মানে মোৰ বিশ্বাস আছে কামবোৰ অকণমান লাহে লাহে হ'বতো হয় এতিয়া কিছুমানৰ মতে এতিয়া মই দেখি থাকোঁ ফেচবুক হওক ইনষ্টাগ্ৰামত হওক দেখি থাকোঁ কিছুমানৰ মতে মানে কি একেদিনাই উলিয়াই আনি গুলীয়াই দিব লাগে আচ্ছা সেইটো বস্তু কোৱাবিলাকেও যোনবিলাকে কৈ থাকে সিহঁতকো যদি মুখ্যমন্ত্ৰী পাতি দিয়ে কোনো কৰিব নোৱাৰে নিৰ্দিষ্ট আইন আছে আমি আমাৰ বিশ্বাস আছে মহামান্য আদালতৰ ওপৰত যে দুখীয়া শাস্তি পাবই এইখিনি মূল্যবৃদ্ধি সম্পৰ্কে আপুনি কি ক'ব দাদা মূল্য বৃদ্ধি সম্পৰ্কে কি ক'ম আৰু মূল্যবৃদ্ধি যেনেকৈ হৈ আছে মানুহৰ তেনেকৈ দৰমহা পাতিবিলাকো বাঢ়ি আছে সেইটো কথা মই ক'ম দেই এতিয়া কিছুমানে কৈ থাকে আগতে চেনী কেজি কিবা বিছ টকা ত্ৰিছ টকা পেট্ৰলৰ লিটাৰ আছিলে চল্লিছ টকা হ'ব পাৰে তেওঁলোকৰ দিনত দুটকা বা এফিও দিব পাৰে সেইটো আমাৰ কথা নাই কিন্তু আগতে মানুহে এটা মানুহে যদি হাজিৰা কৰে মই সৰ্বসাধাৰণ লোকৰ কথা কৈছো আৰু তেতিয়া চাগে দুশ আঢ়ৈশ টকা মান পাইছিলে আঢ়ৈশ টকা মোৰ চকুৰ আগত মই দেখিছোঁ মানে তেতিয়া এটা মানুহে যদি হাজিৰা কৰে পাঁচশ টকা সাতশ টকা হাজাৰ টকালৈকে থাকে গতিকে আপোনাৰ আই চাই ব্যয়টো হ'ব আৰু হয় মোৰ ইয়াৰ ওপৰত যদি চাৰিশ টকাৰ চেনি কেজি হয় মই তথাপিও বিজেপিকে ভোট দিম যদি দুহেজাৰ টকা তেলৰ লিটাৰ কিনিবলগীয়া হয় তথাপিও মই বিজেপিকে ভোট দিম বেগ এই ক্ষেত্ৰত আকৌ মোক অন্ধভক্ত বুলি বহুতে কমেণ্ট চমেণ্ট কৰিব নালাগে মই তেনেকুৱা ধৰণৰ ৰাইজৰ লগত মানে পলিটিকেল পাৰ্টিৰ লগত জড়িত নহয় কিন্তু মানে মই চকুৰে যিটো দেখি আহিছোঁ সেইটোহে কৈছোঁ আৰু অন্ধভক্ত বুলি একচুৱেলি বিজেপিৰ ক্ষেত্ৰত ক'ব নালাগে কংগ্ৰেছৰ ক্ষেত্ৰত ক'ব গ'লে কাৰণ কংগ্ৰেছৰ যিবিলাক দুৰ্নীতি দেখিও যিবোৰ মানুহে এতিয়া কংগ্ৰেছক ছাপৰ্ট কৰি আছে সেইবিলাক মানুহে অন্ধভক্ত আচলতে কাৰণ এতিয়া কিছুমানে কৈ আছে যে মুছলমান আৰু হিন্দু ভাই ভাই হ'বই নোৱাৰে ভাই ভাই ঊনৈছশ সাতচল্লিছ চনত যেতিয়া দেশ স্বাধীন হৈছিলে এতিয়াতো বিজেপি নাছিলে নাছিলে জানো আপুনি কওকচোন নাছিলে নাছিলে তেতিয়া তেতিয়াই কংগ্ৰেছে দুখন বেলেগ বেলেগ ষ্টেট মানে বনাই থৈ গ'ল পাকিস্তান হওক পাকিস্তান আৰু ইণ্ডিয়া বুলি গতিকে এতিয়া আকৌ দুহেজাৰ ছাব্বিছৰ ইলেকশ্যনত আহি পেলাই তেওঁলোকে হিন্দু মুছলিম ভাই ভাই বুলি ক'লে নহ'ব নহয় এইটো কংগ্ৰেছ এতিয়া বনাবলৈ চেষ্টা কৰি ওলাফল গতিকে কংগ্ৰেছ মানে হৈছে মিয়া পাৰ্টি তেনেকুৱা নিচিনা লগা হ'ল আৰু আজিকালি এই কুৱেশ্যনবোৰ মই কোনো ৰাজনীতিৰ লগত জড়িত কৰিম বুলি অহা নাছিলোঁ বা মই কেৱল ৰাজপথৰ বিষয়ত মানে বিষয় লৈ মই ভিডিঅ' বনাইছিলোঁ তথাপিও তেওঁ এনেকুৱা ধৰণৰ কথাখিনি ক'লে তেওঁ কি ভাল পায় তেওঁ নিজৰ মনৰ কথাখিনি কৈছে মানে তেওঁ কি ভাল পাইছে বা চৰকাৰৰ বিষয়ে কিবা ক'লে তাত যদি আপোনালোকে কিবা ভুল দেখিছে আঙুলিয়াই দিব আৰু এইখিনিতে কওঁ আপোনালোকে যদি বেয়া পায় এনেকুৱা ধৰণৰ আৰু ভিডিঅ' মই কেতিয়াও নবনাওঁ আৰু মই গোটেই অসমখন যিহেতু ঘূৰিম চাইকেলেৰে আৰু মই ইয়াৰ পৰাই যিহেতু মই ষ্টাৰ্ট দিছোঁ এই যে ঠাইটোৰ পৰা যিহেতু মই ষ্টাৰ্ট দিছোঁ মই ক'ব বিচাৰিম আপুনি আজি দেখিছে এখেতে কিছুমান কথা এনেকুৱা ধৰণৰ চৰকাৰৰ বিৰুদ্ধে বা চৰকাৰক চৰকাৰৰ ফলীয়া হয় কিছুমান কথা কৈছে গতিকে সেই কথাখিনিৰ কাৰণে আপোনালোকে যদি কেতিয়াবা মানে মনত কষ্ট পায় তাৰ কাৰণে মই এটা কথা মই কওঁ চৰকাৰক ফলীয়া একচুৱেলি নহয় হয় আপুনি ভাল ফল এটা দেখাৰ পিছত আপুনি কি কোনফালে ছাপৰ্ট কৰিব বেয়া ফালে নে ভাল ফালে আপোনাক মই ক'লোঁ অঁ সেইটো মই ভাল ফালে চাপৰ্ট কৰিম অঁ আমি জুবিন যুগৰ মানুহ হয় জুবিন দাক যেনেকৈ আমি হেৰুৱালোঁ আৰু জুবিনদাৰ দৰে শিল্পী যেতিয়া আমি আৰু পঞ্চাছ এশ বছৰলৈকে আমি নাপাওঁ ঠিক তেনেদৰে হিমন্ত বিশ্ব শৰ্মাৰ দৰে মুখ্যমন্ত্ৰীও অসমে ইমান সহজে আৰু ঘূৰাই নাপায়

এটা কথা মোক কওক আপুনি ভুলৰ একো মোৰ হিচাপত কথা আহিব নোৱাৰে কিয় আহিব নোৱাৰে এতিয়া আপোনাৰ ৰিচেণ্টলি আমাৰ পেহেলগামৰ ঘটনাটো আপুনি দেখিছে হয়নে পাকিস্তান এখন পাকিস্তানে আমাৰ ওপৰত কেনেধৰণে মানে মিছাইল চিচাইল পঠাইছিলে দেখিছে এটা মিচাইল আমাৰ ভাৰতত পৰিলনে নাই পৰা গতিকে আপুনি এই ক্ষেত্ৰত কাক দিব

আপোনালোকে যদি এনেকুৱা ধৰণৰ ভিডিঅ' বেয়া পায় মানে এতিয়া মই অসমৰ বিভিন্ন ঠাইত মই এনেকৈ গৈ ভিডিঅ' বনাম আৰু কোনবোৰ মানুহে কি এতিয়া আজি মই ৰাস্তাটোৰ বিষয়ে সোধাৰ লগে লগে তেওঁলোকে চৰকাৰৰ কথা মানে ওলাই পৰিলে কাৰণ কোনখন চৰকাৰৰ দিনত এই ৰাস্তাটো এনেকুৱা ধৰণৰ হৈ আছে সেই কথাটো আহি ওলাই পৰিলে গতিকে তেনেকুৱা ধৰণৰ কথাবিলাকৰ কাৰণে আপোনালোকে হয়তো বেয়াও পাব পাৰে গতিকে মোক এই ভিডিঅ'টোৰ যোগেৰে ক'ব আৰু যদি আপোনালোকে বেয়া পায় তেনেহ'লে মই মানে বিভিন্ন ঠাইত এনেকুৱা ধৰণৰ বিভিন্ন এইটো ৰাস্তা আমাৰ এতিয়া যিটো আপোনাৰ খৰালি আহি গ'ল ৰাস্তাটো আমাৰ এইটো কাম হ'ব আৰু হোৱাৰ লগে লগে মই আপোনাক মাতিম ঠিক আছে তেখেতে কৈছে এই ৰাস্তাটো বোলে আকৌ বনাব বনালে আহিব হয় মই যিহেতু গোটেই অসমখনত মই সেই ঠাইবোৰ মানে বহুদিন ধৰি বেয়া হৈ থকা ৰাস্তা বা কেতিয়াও নবনোৱা ৰাস্তাবোৰ মই দেখুৱাবলৈ চেষ্টা কৰিম আগতেও মই এনেকৈ বনাইছোঁ আপোনালোকে যদি মোক ভিডিঅ' মানে আগতে চাইছে তেনেহ'লে দেখিব মই আগতেও তেনেকুৱা ধৰণৰ ভিডিঅ' বনাইছোঁ ধন্যবাদ ইমানখিনি কথা ক'লে আৰু ৰাইজক ৰাইজৰ ওচৰত ক'ব বিচাৰিম যাতে কোনেও ভুল নুবুজে তেখেতে তেখেতৰ মনৰ কথাখিনি কৈছে যেনেকে নিজৰ এটা স্বাধীনতা থাকে হয় এইখিনিতে মই ক'বলৈ বিচাৰিম মানে যিহেতু মই পথৰ বা ৰাস্তাৰ কাৰণে ভিডিঅ' বনাইছোঁ গতিকে কিছুমানে চৰকাৰৰ সাপক্ষে বা কিছুমানে বিপক্ষে ক'বই তেওঁলোকৰ মনৰ ভাৱবোৰ ক'বই গতিকে তাৰ কাৰণে আপোনালোকে ভুল নুবুজিব আৰু আপোনাৰ মনত কি চৰকাৰৰ প্ৰতি ধাৰণা বা সেই ধাৰণাটো বেলেগৰ কাৰণে বেলেগো হ'ব পাৰে গতিকে সেইটো আপুনি ভুল নুবুজিব এতিয়া আৰু দুটামান কুৱেশ্যন তেখেতক কৰিম আৰু মই ইয়াৰ পৰা বিদায় ল'ম বাকী এইখিনিতে কৈ দিওঁ মোৰ চকুৰ অকণমান অসুবিধা অসুবিধা হৈ আছে সেইকাৰণে চকুটো কান্দাৰ দৰে হৈ আছে আপোনাক মই সুধিব বিচাৰিম যে উন্নয়নৰ ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত আপোনাৰ চকুৰ উন্নয়ন মানে কি দেখিছে আপুনি হয় চাওক মই উন্নয়ন বহুতখিনি বহুত দেখিছোঁ দেই প্ৰথম আহিলে আপোনাৰ ৰাস্তা ঘাটৰ কথাটো আহিলে আগতে গুৱাহাটীত বহুত জাম লাগে আজিকালি বহুত কমাই জাম লাগে ফ্লাইঅ'ভাৰ বনিলে তাৰপিছতে ৰাস্তা ঘাটবিলাক চব মানে পকা হৈ গ'ল কোনো মানে ইয়াত খেলি মেলি হোৱা নাই ক'ৰবাত দুই এটা থাকিব পাৰে বাৰু কিন্তু চকুৰে যিখিনি দেখিছোঁ আৰু তাৰপিছতে আহিলে নিকা নিযুক্তি নিকা নিযুক্তিটো আপোনাক মই ক'ব লাগিব কিন্তু এইটো কথা কাৰণ অসমত এনেকৈ চাকৰিৰ প্ৰতি আগ্ৰহ গঢ়াই তোলা পৰিৱেশ এটা আগতে নাছিলে কিন্তু বিজেপি চৰকাৰখনে সেইটো পৰিৱেশ গঢ়াই তুলিছে তুলি দিছে মানে পঢ়িবলৈ পঢ়াৰ প্ৰতি পৰিৱেশটো জগাই দিছে বহুত ল'ৰা ছোৱালী আপুনি দেখিছে চাগে বহুত দুখীয়া ঘৰৰ ল'ৰা ছোৱালী নিযুক্তি লাভ কৰিছে আগতে কিন্তু তেনেকুৱা নহৈছিল আগতে যাৰ যোনে পইচা পাতি দিব পাৰিছিল তাৰহে চাকৰি হৈছিলে গতিকে নিযুক্তিৰ ক্ষেত্ৰত এইটো এটা ডাঙৰ উন্নয়ন হৈছে সেইটো এটা উন্নয়ন হয় তাৰপিছত নেক্সটটো কথা ক'ব লাগিব আপোনালোকে এতিয়া দেখি আছে চাগে আমাৰ চৰকাৰখনে মহিলাখিনিৰ কাৰণে বহুত কিবা কিবি কৰি আছে তাৰপিছতে এতিয়া আপোনাৰ এই বাৰশ পঞ্চাছ টকাটোৰ কথা ক'ম দেই এইখিনিতে মই বাৰশ পঞ্চাছ টকাটো বহুতৰ কাৰণে একো নহ'ব পাৰে কিন্তু অসমৰ বহুতখিনি মানুহৰ কাৰণে সেইটো এটা সপোন সৰুণোদয়দি চৰকাৰখনে আমাৰ মহিলাসকলক বহুত মানে এটা ডাঙৰ কি বুলি ক'ম এতিয়া উপকাৰ উপকাৰ কৰিছে আৰু তাৰপিছতে শিক্ষাৰ ক্ষেত্ৰত আহিল শিক্ষাৰ ক্ষেত্ৰতো বহুত উন্নয়ন হৈছে আগৰ তুলনাত এতিয়া বহুত উন্নয়ন হৈছে উন্নয়ন হৈছে তাৰপিছতে নেক্সট আহিলে আপোনাৰ এই এতিয়া মাজতে এখন অলপতে এখন আঁচনি ওলাইছে আপোনাৰ যিবিলাকে ফ্ৰেছ গ্ৰেজুৱেট মানে যিবিলাকে গ্ৰেজু গ্ৰেজুৱেশ্যন কৰি পেলাই একবছৰ এনেই আছে ধৰি লওক ঘৰত বা বেলেগ কিবা পঢ়িবলৈ গৈছে সেইবিলাক শিক্ষাৰ্থীৰ কাৰণে চৰকাৰে এখন নতুন আঁচনি আনিছে আঁচনিখনৰ নাম মোৰ মনত নাই বাৰু আপোনাৰ পঁচিছ হাজাৰকৈ টকাৰ এনেকৈ সাহাৰ্য দিয়াৰ কথা কৈছে গতিকে এইবিলাক ক্ষেত্ৰত বহুত উন্নয়ন কৰিছে মানে চৰকাৰখনে আৰু এইখন চৰকাৰখনে যিখিনি দিছে মানে জনসাধাৰণক কোনো মানে মই দেখা নাই আগতেও শুনা নাই গতিকে এইখন চৰকাৰৰ লগত মোৰ হিচাপত কোনো বিশ্বাসঘাত বিশ্বাসঘাতকতা কৰিব নালাগে মইতো নকৰোৱেই বাৰু হয় অঁ মই সেইটোৱে ক'ম আৰু এইখিনিতে আপোনাক আৰু এটা কথা সুধিব বিচাৰিম যদিও এইটো কথা পাৰ্চনেল আপুনি এপ্লাই কৰা নাই নেকি নহয় চাকৰিৰ কাৰণে মই এপ্লাই কৰিছোঁ বাৰু কিন্তু মোৰ মোৰ মানে কি মোৰ প্ৰস্তুতিত অলপ খেলি মেলি হৈ আছে হয় অঁ সেইকাৰণে মোৰ হোৱা নাই বাৰু হয় নিজো মানে কি কয় প্ৰস্তুতি যদি ভালকৈ কৰোঁ হ'ব লাগে হয় মই আশা পাতিম মানে এতিয়া চৰকাৰৰ ভৰিত আমাৰ যিবিলাক আমি আমাৰ জেনেৰেশ্যনটোৱে চৰকাৰৰ ভৰিত নপৰেগৈ যে আমাক চাকৰি এটা দিয়ক এনেকৈ কোনো নকয় নিজেই প্ৰিপেৰেশ্যন কৰিব চাব কাৰণ চৰকাৰখনে এইটো এটা পৰিৱেশ গঢ়ি দিছে মানে যে পঢ়িলেহে চাকৰি পাব আজিকালি টকা চাকৰিৰ ক্ষেত্ৰত টকাৰ কোনো মানে সম্পৰ্ক নাই গতিকে সেইটো ক্ষেত্ৰত মই দেখিছোঁ মানে বহুত ডাঙৰ এইটো এটা উন্নয়ন গতিকে এইটোৱে মই ক'ম আৰু আৰু এটা কথা কওঁ মোৰ লগৰ কিছুমান কংগ্ৰেছৰ ছাপৰ্টাৰো আছে দেই নাই বুলি নকওঁ বাৰু সিহঁতেও মোক কয় যে হিমন্ত বিশ্ব শৰ্মাৰ দিনতে চাকৰি এটা পালে পালোঁ আৰু তে আপুনি এটা কথা ভাবক সিহঁতে কংগ্ৰেছেই কিন্তু সিহঁতে এইটো বিশ্বাস কৰে যে বিজেপিৰ দিনতহে সিহঁতে চাকৰিটো পাব গতিকে বিজেপিখনে জাতিৰ হকে কাম কৰিছে সেইটো এটা ক'বই লাগিব মই জাতি মাটিৰ কাৰণে কাম কৰা এখন চৰকাৰ আমি এখন চৰকাৰক বিশ্বাসঘাতকতা কোনো কাৰণতে কৰিব নালাগে আৰু যদিও কৰে অসমীয়া পিছত কান্দিব যদি মানে বিশ্বাসঘাতকতা কৰেও হয় সিমানখিনিয়ে ক'ব আৰু গতিকে আপোনাৰ কথাখিনি আমি শুনিলোঁ আপোনাৰ ধন্যবাদ থাকিল ইমানখিনি সময় দিয়াৰ বাবে আৰু এটা এইখিনিতে কথা এটা কওঁ আমাৰ জুবিনদায়ো সোনকালে ন্যায় পাওঁ হয় আৰু বহুতেই এই ক্ষেত্ৰত লাগি আছে কিন্তু এইখিনিতে মই এটা কথা ক'ম যে চৰকাৰখনে ন্যায়ৰ ক্ষেত্ৰত অকণমান সুৰুঙা নাৰাখে এইটো মোৰ বিশ্বাস হিচাপে আমাৰ জুবিনদাৰ ক্ষেত্ৰত হয় মহামান্য আদালতৰ ওপৰত বিশ্বাস আছে আৰু কামবিলাক কৰোঁতে হয়তো অকণমান দীঘলীয়া হৈছে হয় কিন্তু আমি আশা পাতিম যে জুবিন দাৰ ন্যায় পাব ন্যায় পাবহে ভাল লাগিলে জয় জুবিন দা জয় আই অসম ধন্যবাদ আকৌ এবাৰ সকলো অসমবাসীক কৈছোঁ যে কোনো ৰাজনৈতিক বিষয় লৈ এই ভিডিঅ'টো বনোৱা হোৱা নাছিল তথাপিও ৰাজপথৰ কথা ওলাইছে যদি যেতিয়া তেখেতে তেখেতৰ মনৰ কথাখিনি কৈছে গতিকে কোনেও যাতে ভুল নধৰে বা ভুল হ'লে ক্ষমা কৰি দিব ভিডিঅ' বনালোঁ হৈ গ'ল আৰু মই ইয়াৰ পৰা যাওঁ মানে এইটোৱে ক'ব বিচাৰিছোঁ এই ৰাস্তাটো এইটো কাৰণে ভিডিঅ' বনাইছিলোঁ কাৰণ এই ৰাস্তাটো অতীজৰ পৰা এইটো ৰাস্তা এনেকুৱাই মানে বেয়াই মানে কেতিয়াও এই ৰাস্তাটো বনোৱা হোৱাই নাই সেইকাৰণে মই এইটো ভিডিঅ' বনালোঁ আৰু তেখেতে ক'লে যিখিনি ক'ব লাগে গতিকে আকৌ এনেকুৱা ধৰণৰ ভিডিঅ'টো চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট কৰিব যদি আপোনালোকে ফেচবুকত চাই আছে নিশ্চয় ফ'ল' কৰি ৰাখিব ধন্যবাদ জয় অসম